Assam ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ অধীনত যোৱাকালি যি তৃতীয় শ্ৰেণী বা তৃতীয় বৰ্গৰ পৰীক্ষা অনুষ্ঠিত হৈ গ'ল সেই পৰীক্ষাৰ কেইটামান এনচাৰ কি আপোনালোকৰ বাবে লৈ আহিছোঁ আগতে আপোনালোকক এই ভিডিঅ'তে কিছু পৰিমাণে হ'লেও উপকৃত কৰিব ভিডিঅ'টো চাই আপোনালোকে কমেণ্ট কৰিব আপোনালোকৰ কেইটা শুদ্ধ উত্তৰ হৈছে লগতে মোৰ যদি কিবা প্ৰশ্নৰ উত্তৰ দিওঁতে ভুল হয় তেতিয়াহ'লে সেইটো আপোনালোকে কমেণ্টত কাৰেক্ট কৰি দিবৰ বাবে নাপাহৰিব গতিকে আহক আজি আমি মূল ভিডিঅ'টো আৰম্ভ কৰোঁ কিন্তু ভিডিঅ'টোৰ আগলৈকে যোৱাৰ আগত যদি আপোনালোকে এতিয়ালৈকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব এতিয়া চাওক প্ৰথম প্ৰশ্নটো হৈছে অলিম্পিকৰ পতাকা কোনটো ৰং নাই ইয়াত শুদ্ধ উত্তৰটো হ'ব আপোনালোকৰ বেঙুনীয়া জিএছটি পোনপ্ৰথমে কোনখন দেশে প্ৰৱৰ্তন কৰিছিলে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আপোনালোকৰ ফ্ৰান্স দেশে পোনপ্ৰথমতে জিএছটি প্ৰৱৰ্তন কৰিছিলে অসমৰ পূব দিশত কোনখন দলং আছে ইয়াৰ শুদ্ধ উত্তৰ হ'ব আপোনালোকৰ ভূপেন হাজৰিকা সেতু সমাজ বিজ্ঞানৰ কোনটো শাখাই সম্পদ উৎপাদন বিনিয়োগৰ লগত জড়িত ইয়াৰ শুদ্ধ উত্তৰ হ'ব আপোনালোকৰ অৰ্থনীতি ইংলিছত হ'লে আপোনালোকৰ ইকনমিক্স হ'ব নেশ্যনেল ষ্টক এক্সচেঞ্জ ক'ত অৱস্থিত ইয়াৰ শুদ্ধ উত্তৰ হ'ব আপোনালোকৰ মুম্বাই ছিলে 6 নম্বৰ যে কোনখন নদীৰ উৎপত্তিস্থল হিমালয় নহয় ইয়াৰ শুদ্ধ উত্তৰ হ'ব আপোনালোকৰ নমুনা হিন্দু আৰু গংগাই উপত্যকাক কোনটো পৰ্বতে পৃথক কৰিছে হয়তো ইয়াত ভুল আছিলে ইয়াৰ প্ৰশ্নটো এনেকুৱা হ'ব লাগিছিলে সিন্ধু গংগা উপত্যকাক উত্তৰ মালভূমি অঞ্চলৰ পৰা কি পৰ্বতে পৃথক কৰিছে এনেকুৱা হয়তো আছিলে প্ৰশ্নটো আপোনালোকে কমেণ্ট কৰিব ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আপোনালোকৰ যে বিন্ধ্য ৰেঞ্জে বা বিন্ধ্য পৰ্বতমালাই সিন্ধু গংগা উপত্যকাক উত্তৰ দক্ষিণৰ মালভূমি অঞ্চলৰ পৰা পৃথক কৰিছে ইয়াত আপোনালোকৰ বেটি বচাও আৰু বেটি পঢ়াও কোনটো সংগঠনৰ লগত জড়িত ইয়াত অপশ্যন কেইটা লাগিব যেহেতুকে অপশ্যন কেইটা পোৱা নাই তাৰ বাবে ইয়াৰ শুদ্ধ উত্তৰটো দিবৰ বাবে মই সক্ষম হোৱা নাই 9 নম্বৰত আহিছিলে 31 জানুৱাৰী 2022 লৈকে অসমৰ বিত্তীয় মন্ত্ৰী এইটো সকলোৱে জানে অজন্তা নেওগ ভেনচিত্ৰ অংকন কৰা আচ্ছা ইয়াত আছে আপোনালোকৰ নতুন দিল্লী বাংলাদেশ আৰু এছিয়া চাওক এছিয়া এখন মহাদেশ গতিকে এইটো এটা এছিয়াৰ কাৰণে দিলোঁ তাৰপিছত বাংলাদেশ এছিয়াৰ ভিতৰত আছে আৰু আচ্ছা তাৰপিছত নতুন দিল্লীও এছিয়াৰ ভিতৰতে আছে গতিকে ভেনচিত্ৰটো এনেকুৱা হ'ব কোনজন ৰজাৰ দিনত হিউৱেন চান ভাৰত ভ্ৰমণ কৰিছিল ইয়াৰ শুদ্ধ উত্তৰ হ'ব ৰজা হৰ্ষবৰ্ধন এইটো অপশ্যন আছিলে চাগে সেইটোৱে হ'ব অসমে ভাৰতৰ কেইখন ৰাজ্যৰ সৈতে সীমা ভাগ বতৰা কৰিছে ইয়াৰ শুদ্ধ উত্তৰ হ'ব 7খন তাৰপিছত কোনখন দেশৰ সৈতে অসমে সীমা ভাগ বতৰা কৰে ইয়াৰ শুদ্ধ উত্তৰ হ'ব আপোনালোকৰ ভূটান ইয়াৰ পিছৰ প্ৰশ্ন হৈছে 1919 চনত কোনটো ঘটনা সংঘটিত হোৱা নাছিলে বংগ ভংগ হোৱা নাছিলে অসমৰ ৰাজ্যিক বৃক্ষ হলং অসম চিকিৎসা মহাবিদ্যালয় ক'ত অৱস্থিত ইয়াৰ শুদ্ধ উত্তৰ হ'ব ডিব্ৰুগড় পেৰুৰ ৰাজধানী হৈছে আপোনালোকৰ লিমা তাৰপিছত এটা কম্পিউটাৰৰ পৰা অন্য এটা কম্পিউটাৰলৈকে কিহৰ সহায়ত ফাইল ট্ৰান্সফাৰ কৰা হয় ইয়াৰ শুদ্ধ উত্তৰ হ'ব আপোনালোকৰ যিটো USB ফ্লেছ ডিভাইচ আছিলে সেইটো অৰ্থাৎ USB তাৰপিছত এইটো সুধিছিলে যে বাছ হ'লে ড্ৰাইভাৰ হ'ব হৰ্চ হ'লে কি হ'ব ইয়াত এটা অপশ্যন আছিলে যে হৰ্চমেনটো ইয়াত হ'ব কিমান উষ্ণতাত পানীৰ ঘনত্ব সৰ্বাধিক হয় ইয়াৰ শুদ্ধ উত্তৰ হ'ব আপোনালোকৰ 4 ডিগ্ৰী চেলচিয়াছ অসমৰ প্ৰথম কথাছবি কি ইয়াৰ শুদ্ধ উত্তৰ হ'ব জয়মতী যোৰহাটত থকা চাহ কেন্দ্ৰটোৰ নাম কি ইয়াৰ শুদ্ধ উত্তৰ হ'ব তাকলাই ইয়াৰ বাহিৰেও আৰু বহুত কেইটা প্ৰশ্নৰ উত্তৰ আছে আপোনালোকৰ বাবে যদিহে এই ভিডিঅ'টোত ৰেছপন্স ভাল পাওঁ তেতিয়াহ'লে সেই ভিডিঅ'টো আপোনালোকৰ বাবে পাব্লিছ কৰি দিম ঠিক এই ভিডিঅ'টোত ইমানেই আছিল আশা কৰিছোঁ আপোনালোকক এই ভিডিঅ'টোৱে কিছু পৰিমাণে হ'লেও উপকৃত কৰিলে যদিহে কিবা ভুল উত্তৰ দিয়া গৈছে তেতিয়াহ'লে কমেণ্ট কৰি সেইটো কাৰেক্ট কৰি দিব যাতে অন্য বন্ধু বান্ধৱীসকলে তাৰ পৰা উপকৃত হয় ভিডিঅ'টো এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ভিডিঅ'টো ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব যদিহে এতিয়ালৈকে এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব